ইতিমধ্যে কৈছোঁ যে আজি এক ডিচেম্বৰ তাৰিখে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষটো ৱৰ্ল্ড এইডছ ডে' পালন কৰা হয় গতিকে ইয়াৰ লগতে সংগতি ৰাখি আজি আমাৰ এই বিশেষ অনুষ্ঠানত ইতিমধ্যে আমাৰ আৰু দুগৰাকী বিশেষ ব্যক্তিয়ে আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে আমাৰ লগত আছে শ্ৰী ৰাজীৱ শৰ্মা এচিষ্টেণ্ট ডাইৰেক্টৰ পাব্লিচিটি আছাম এইড কণ্ট্ৰল ছ'চাইটি লগতে আমাৰ লগত আছে শ্ৰী ইন্দ্ৰকান্ত কাৰ্কি ডি এ আই এ চি আছাম ষ্টেট এইডছ কণ্ট্ৰল ছ'চাইটি আৰু লগতে মই ইতিমধ্যে জনাইছোঁ যে আমাৰ লগত কিছু এনেকুৱা ব্যক্তি আছে যিসকলে এইডছৰ এই ক্ষেত্ৰখনত যথেষ্টখিনি বিভিন্ন ক্ষেত্ৰত বেলেগ বেলেগ ধৰণে তেওঁলোকে কাম কৰি আছে আৰু কিছু এনেকুৱাও ব্যক্তি আছে যি নিজে এইচ আই ভিৰ যিটোত এইচ আই ভি তেওঁলোকে নিজে জড়িত বা তেওঁৰ হৈছে সংক্ৰমিত লোক আছে ইতিমধ্যে তেওঁ সুস্থ হৈ আছে তেনেকুৱা লোকো আমাৰ লগত আছে আমি যিমানখিনি পাৰোঁ তেওঁলোকৰ পৰা এই বিষয়ে জানিবলৈ চেষ্টা কৰিম মই প্ৰথমে শৰ্মা ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম যিহেতু আজি ৱৰ্ল্ড এইডছ ডে' হয় সমগ্ৰ বিশ্বতে পালন কৰাৰ লগতে সমগ্ৰ ভাৰতবৰ্ষত আজি ৱৰ্ল্ড এইডছ ডে পালন কৰা হৈছে অসমত আজিৰ দিনটোত আপোনালোকে কেনেকুৱা ধৰণৰ কাৰ্যসূচী লৈছে ধন্যবাদ আজি তাৰমানে ৱৰ্ল্ড এইড ডে' আমি মানে সমগ্ৰ বিশ্বৰ লগতে আমি অসম ৰাজ্যিক এইড নিয়ন্ত্ৰণ সমিতি আজি ৱৰ্ল্ড এইডছ ডে' আমাৰ পতা হৈছে আমি আজি ধৰি লওক মই যদি আজি মানে চেণ্ট্ৰেল লেভেল মানে আমাৰ যিটো ষ্টেট লেভেল ফাংচন হয় আমাৰ ষ্টেট লেভেল অবজাৰভেঞ্চ অফ ৱৰ্ল্ড এইড ডে' হয় তাতে আমি ৰাতিপুৱা আমাৰ ৰেলী আছিলে ফুড ৰেলী আছিলে এটা আৰু এটা উইমেন বাইক ৰেলী আছিলে তো আপোনালোকে গম পায় যে ধৰি লওক এইচ মানে উইমেন আৰ মোৰ মোৰ ভালনাৰেবল টু এইচ আই ভি এইডছ ত' এইটোৰ বিশেষভাৱে সজাগতা আনিবৰ কাৰণে আমি দুটা ৰেলী আজি আমি খানাপাৰাৰ পৰা আমি কৰিছিলোঁ ত' ৰেলীৰ পিছত আমাৰ আছিলে চেণ্ট্ৰেল মানে যিটো ফাংচন হয় সেইটো কলাক্ষেত্ৰত হৈছিলে তো কলাক্ষেত্র মাননীয় স্বাস্থ্য আর পরিয়াল কল্যাণ মন্ত্রী শ্রী কেশব মহন্ত ডাঙরিয়া তেখেত আছিলে আইমি বড়া আছিলে তো এনেকুৱা বিভিন্ন ধরনের ব্যক্তি আছিলে যত আমার মানে আজি সেন্ট্রেল স্টেট লেভেল ফাংশন তো হয়েছে তাদের উপরেও আমার ধর কিছু নাট হাঁ আমি যদি ফোক কেম্পেইন বুলি কও মানে ধর আমার ওজাপালির থ্রুয়ের হয় বা আমার এই পুতলা নাচৰ থ্ৰোৰে এনেকুৱা বিভিন্ন ধৰণৰ কিছুমান ফ'ক মিডিয়ামৰ থ্ৰোৰে আমাৰ ধৰি লওক এইচ আই ভি এৱাৰনেছ মানে আমি কৰিবৰ কাৰণে যত্ন কৰোঁ চেষ্টা কৰোঁ আৰু তাৰে উপৰিও আমাৰ ধৰি লওক মানে আমিতো এইটো মানে ষ্টেট লেভেলৰ কথাটো ক'লোঁ বাকী আমি গোটেই ডিষ্ট্ৰিক্টবিলাকত আমি ৱৰ্ল্ড মানে ৱৰ্ল্ড এইজ ডে আমাৰ পাতিছে আজি গোটেই ডিষ্ট্ৰিক্টত ত' তাতেও বিভিন্ন ধৰণৰ ৰেলী হৈছে বা হেৰি আপোনাৰ মানে পাব্লিক মিটিং হৈছে আৰু ধৰি লওক কলেজবিলাকতো আমাৰ ৱৰ্ল্ড এইজ ডে আজি পাতিছে তাতে ধৰি লওক বিভিন্ন ধৰণৰ ডিবেট হৈছে বা কিবা কম্পিটিশ্যন হৈছে প'ষ্টাৰ মেকিং কম্পিটিশ্যন হওক বা কুইজ হওক তেনেকুৱা বিভিন্ন ধৰণৰ আমাৰ সজাগতা হেৰি মানে অভিযান আমাৰ চলিছে এইটো অকল ৱৰ্ল্ড এইড ডে বুলি নহয় এইটো আমি এক্সোৱেলি আমি যদি ক'ব যাওঁ আমি ক'ব যাওঁ আমি একচুৱেলি ৱৰ্ল্ড এইড ডে সদায় মানে থ্ৰু আউট দ্য ইয়াৰ আমি কৰোঁ তো তেনেকুৱা ধৰণৰ আমাৰ সজাগতা হৈছে তাত তাৰ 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 উপৰিও ধৰি লওক আমাৰ নিউজ পেপাৰ আছে নিউজ পেপাৰত আমি ধৰি লওক বিভিন্ন ধৰণৰ বিজ্ঞাপন দিওঁ তাৰপিছত আমাৰ ছ'চিয়েল মিডিয়া আমাৰ হাইলি চ'চিয়েল মিডিয়া আমাৰ এক্টিভ তাৰ তাৰপিছত আৰু ফ'ক মিডিয়াৰ কথাটোতো মই ক'লোৱেই সেইটো বিশেষকৈ আমি ৰুৰেল যিখিনি মানুহ আছে গাঁৱৰ মানুহ সেইখিনিক সজাগ কৰিবৰ কাৰণে সিহঁতৰ যিটো মানে ধৰি লওক মিডিয়াম যিটো মিডিয়ামত সিহঁতে মানে বুজি পায় তো সেই সেই মিডিয়ামৰ থ্ৰুৰে আমি সজাগতা এইচ আই ভিৰ সজাগতা মানে কৰিবৰ কাৰণে আমি চেষ্টা কৰোঁ গতিকে আজিৰ দিনটোত এক বিস্তীৰ্ণ কাৰ্যসূচী আপোনালোকে লৈছে আৰু নিশ্চয় সফল হৈছে বুলি আমি ধৰি লৈছোঁ আজিৰ কাৰ্যসূচী ৰাইজে এই ক্ষেত্ৰত সজাগ হ'ব ৰাইজে বুজি পাব মই কাৰ্গি ডাঙৰীয়ালৈ আহিব বিচাৰিছোঁ যিখিনি মানুহৰ আমি ইতিমধ্যে আমি আগতে কথা পাতিছো যে কিছু এনেকুৱা মানুহ আছে যাৰ এইজ হ'ব পাৰে বুলি আমি ভাবিব পাৰোঁ গতিকে সেই মানুহখিনিক লৈ পেলাই আপোনালোকে কেনেকুৱা ধৰণৰ কাৰ্যসূচী লৈছে বা সেই মানুহখিনিক সজাগ কৰাৰ ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণে আগবাঢ়িছে প্ৰত্যেকগৰাকী ব্যক্তি যি প্ৰাপ্তবয়স্ক ব্যক্তিয়ে তেওঁ যদি নিজে ভাবিছে যে তেওঁ কিবা অসুৰক্ষিত সম্পৰ্ক স্থাপন কৰিছে বা অপৰিশোধিত তেজ যদি গ্ৰহণ কৰিছে বা তেওঁ যদি কিবা নিচা শক্ত হৈছে বা বেজীৰে ড্ৰাগছ লোৱাৰ যদি তেওঁৰ কিবা প্ৰৱণতা আছে তেওঁৰ যদি সেইটো আছে তেতিয়াহ'লে সকলো ব্যক্তি এনেধৰণৰ যিসকল মানে বিপদজনক ব্যৱহাৰৰ লগত জড়িত সকলো ব্যক্তিয়ে তেওঁলোকে মানে আইসিটিসি সেন্টারলে গে পেল টেস্ট লাগে গতি তার আমার মানে সমগ্র জেলাতে তেত্রিশ জিলা বা এত চৌত্রিশ জেলা হয়েছে সমগ্র জেলাতে ইভেন বিলাকতো আমার আই সেন্টার আছে আমার পিপিটি সেন্টার আছে তাতে নিজেই ইচ্ছা করে পেলায় স্ব ইচ্ছাও যাব পারে বা আমার কিছু এনেকুয়া এন জি ও আছে আমার এটা থার্টি নাইনটা এন জি ও এক্টিভ আছে আমার কেস সমিতিয়ে ফান্ডিং করা তাৰ উপৰিও আৰু বাৰটা এন জি অ' আমাৰ এই এইটো মাহতে বা এই মাহৰ শেষৰ ফালে আমাৰ আৰু আমি যোগ কৰিম আমাৰ ফিফটি ওৱানটা এন জি অ'ৰ যোগেদি আমি কিছুমান মই যিটো ক'লোঁ যে যিটো বিশেষ মানে ব্যৱহাৰৰ লগত জড়িত ব্যক্তিসকলক তেওঁলোকক চিনাক্ত কৰি তেওঁলোকক আই চি টি চি চেণ্টাৰলৈ লৈ অহা হয় তেওঁলোকৰ তেজৰ নমুনা পৰীক্ষা কৰা হয় বিনামূলীয়াকৈ আৰু তেওঁলোকৰ তাত যদি এইচ আইভির বীজাণু ধরা পড়ে তোলক বিনামূল্য চিকিৎসার ব্যবস্থা করা হয়েছে এ আর টি ট্রিটমেন্টের কথা আমার আগর বক্তা সকলে কয়ে গেছে সেইটার ব্যবস্থা করা হয়েছে গতি আমি এই গম না যে এজন সুস্থ মানুষের গাতো হয়তো এইচ আই ভির বীজাণু থাকি এজন সুস্থ মানুষের গাত যদি এইচ আই ভির বীজাণু থাকে দুই তিন বছর একু কোনো ধরণের লক্ষণে দেখা নিদিবও পারে আজিলেক যেহেতুকে মানে এইচ আইভির কোনো চিকিৎসা ফলপ্রসূ চিকিৎসা নাই বা ঔষধ নাই গতিকে আমি প্রতিরোধ আর সজাগতটে আমার প্রধান অস্ত্র এইটোৰ যোগেদি আমি এইচ আইবির মানে নির্মূল কার্যসূচী হাতত লব পার মানে উনৈশো আটানব্বই সনেরপর অসম এস নিয়ন্ত্রণ সমিতি স্থাপন হওয়ার বুলি তার আগতে এইচ সেল আসলে নাইন্টিন নাইনটি টুরপা আরম্ভ হয়েছে নাইন্টিন নাইনটি এইটর ফুল ফেজত আরম্ভ হয়েছে এটি আমি চতুর্থ পর্যায়ত আছো আর আমার পঞ্চম পৰ্যায়টো আৰম্ভ আরম্ভ হব এটা গতি এই ইমান বছর ধরিয়ে আমি এই যেনেকৈ টাৰ্গেটেড যিটো বিশেষ ব্যক্তিসকলক লক্ষ্য কৰি লোৱা কাৰ্যসূচী আৰু জেনেৰেল পপুলেশ্যন সাধাৰণ জনসাধাৰণৰ মাজতো আমি এনেধৰণৰ কাৰ্যসূচী লৈছোঁ আমাৰ যিহেতুকে ৰাজীৱ শৰ্মা ছাৰে ক'লে যে বাটৰ নাটেই হওক আপোনাৰ ধৰক আমি আৰু বিভিন্ন মেইন ষ্ট্ৰিম কৰিছোঁ বিভিন্ন লাইন অফ ডিপাৰ্টমেণ্ট যিমানবিলাক ডিপাৰ্টমেণ্ট আছে আমাৰ তেওঁলোকক আমি মেইন ষ্ট্ৰিমিং কৰিছোঁ যেনে ধৰক পুলিচেই হওক পুলিচৰ তাত গৈ আমি এৱাৰনেছ কৰিছোঁ টেষ্টিং কৰিছোঁ দুহেজাৰ সোতৰ চনত প্ৰথমবাৰৰ বাবে অসম চৰকাৰে বা অসমত আমাৰ জেলত কাৰাগাৰসমূহত তাৰমানে এইচ আই ভি টেষ্টিং আৰু মানে ট্ৰিটৰ ফেচিলিটি আৰম্ভ হৈছে এইটো ভাৰতবৰ্ষতে প্ৰথম আমি দুহেজাৰ সোতৰ চনৰ পৰা আৰম্ভ কৰিছোঁ আগতে কৈদীবিলাকৰ মাজত এইচ আই ভি পৰীক্ষাটো এটা দুৰু বা কল্পনাৰো অতীত আছিল এতিয়া আমি তেওঁলোকৰ মাজতো আমাৰ এতিয়া আই চি টি চি চেণ্টাৰ তাতে আছে আমি তাতে তেওঁলোকক ঔষধৰ যোগান ধৰোঁ যিসকল পজিটিভ আছে আৰু আপোনালোকে জানি নিশ্চয় ভাল পাব ৰাইজে জানি ভাল পাব যে মাজতে যিহেতুকে যি নিউজ ওলাইছিল যে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিছিল তাতে বিভিন্ন পজিটিভ ব্যক্তি ধৰা পৰিছিল তেওঁলোকক

ৰাজ্যৰ পৰা কেনেকুৱা ধৰণৰ চাপৰ্ট তেওঁলোকে পাইছে আমাৰ ক্ষেত্ৰত আমাৰ চাৰি নম্বৰত বহি আছে তেখেত আপোনাৰ চিনাকিটো মই জানিব বিচাৰিম হয় মোৰ নাম বসন্ত দাস মই এন জি অ'ৰ কাউঞ্চিলৰ দুহেজাৰ ওঠৰৰ পৰা আপোনালোকে কেনেকুৱা পৰ্যায়ত কোনবোৰ মানুহক লৈ আজিলৈকে চুকাভাঞ্জই মাইগ্ৰেণ্ট লেভাৰৰ ওপৰত কাম কৰি আছে যিখিনি মাইগ্ৰেণ্ট লেভাৰ সেইখিনি আমি সাধাৰণ ভাষাৰ সাধাৰণ ভাষাত আমি মাইগ্ৰেণ্ট লেভাৰ সেইখিনি মানুহ বুজোঁ যিসকল মানুহখিনি কাম জেনেৰেলি আমি কাম কৰিছোঁ কামৰূপ ডিষ্ট্ৰিক্টৰ ওপৰত কামৰূপ গ্ৰাম্য মেট্ৰ' আৰু ৰুৰেলৰ ওপৰত এতিয়া কামৰূপ ডিষ্ট্ৰিক্টৰ বাহিৰত যিখিনি কামৰূপ ডিষ্ট্ৰিক্টৰ বাহিৰৰ যিখিনি ডিষ্ট্ৰিক্ট বা অসমৰ পৰা বাহিৰৰ যিখিনি ৰাজ্য আছে সেই ৰাজ্যৰ মানুহখিনিয়ে গুৱাহাটীলৈকে আহে আহি পেলাই তেখেতসকলে ধৰি লওক ওচৰত এবাৰ দুবাৰ গৈ গৈ যায় ইয়াৰ পৰা যায় নিজৰ যিখিনি যি হেৰি য'ৰ পৰা আহিছিল তালৈকে গুচি যায় জৰ্নস্পৃহাটো এটা মানুহৰ এটা জেনেৰেল থাকেই গতিকে যিসকল মাইগ্ৰেণ্ট আহে তেখেতসকলে যিহেতু তেওঁলোকৰ পৰিয়ালৰ পৰা বিশেষ কৰি পত্নীৰ পৰা বহুত দূৰত থাকে তেতিয়া ইয়াতে তেখেতসকলে স্বাভাৱিকভাৱে এটা শাৰীৰিক সম্পৰ্ক কৰা এটা ক্ৰীড়া থাকে তেখেতসকলে এই এই যিটো সুধা এই সুধাটো এফ এছ ডাব্লিউব দূৰত থাকে তেওঁলোকে এই ক্ষেত্ৰত অকণমান তেওঁলোকৰ ক্ষেত্ৰত এইটো পূৰণ কৰিবলৈ তেওঁলোকে এনেকুৱা ধৰণৰ আগবঢ়া দেখা যায় আপোনালোকে কেনেকুৱা ধৰণৰ কাম কৰিছে তেওঁলোকক সজাগ কৰাৰ ক্ষেত্ৰত হয় আমি বিভিন্ন সময়ত আমাৰ আছাম চাইজাইজ কণ্ট্ৰল ছ'চাইটিৰ ছাপ তেওঁলোকৰ মাজত এইচ আই ভি এইচৰ ওপৰত সজাগ আৰু সচেতনতা সৃষ্টি কৰা যিসকল হাইৰিক্স গ্ৰুপ আমাৰ টাৰ্গেটেড গ্ৰুপ বা যিখিনি টাৰ্গেটেড মানুহ তেওঁলোকক আমাৰ হটস্পট আছে বা ছাইড আছে সেই চাইডত গৈ পেলাই তেখেতসকলক কমিউনিটি বেষ্ট এইচ আই ভি টেষ্টিং বা স্ক্ৰিণিং স্ক্ৰীণিং কৰা তাত যদি তেওঁ ৰিয়েক্টিভ হয় তাক আমি ষ্টেণ্ডেলান আই চি টি চি বা আমাৰ যিখিনি আই চি টি চি চেণ্টাৰ আছে তালৈকে নি আমি কনফাৰ্ম কৰা তাত যদি পজিটিভ হয় তাৰ পৰা তেখেতসকলক আমি এ আই টি চেণ্টাৰত নি পেলাই যিটো এ আৰ টি এইডছ এইচ আই ভি এইডছ প্ৰতিষেধক যিটো চিকিৎসা সেই চিকিৎসাটোৰ জৰিয়তে আমি তেখেতসকলক সেই চিকিৎসাটো দি থাকোঁ তাৰপিছত তেখেতক আমি ফল' আপ কৰা এই কামখিনি আমাৰ জৰিয়তে আমি কৰি আছোঁ মানে আমাৰ এতিয়া যদি মই ক মানে ডাটা হিচাপে আমি যদি ক'ব যাওঁ হা আমাৰ মানে এইচ আই ভি এষ্টিমেচন ৰিপৰ্ট টু থাউজেণ্ড নাইণ্টিন মতে আমাৰ টুৱেণ্ট টু ওৱান টু টু থ্ৰী পিপল লিভিং উইথ এইচ আই ভি আছে ইন টু থাউজেণ্ড নাইনটিন ডেট ইজ দ্য এষ্টিমেশ্যন অসমত ত' আমি যদি আমি নেশ্যনেল যিটো আমি এইচ আই ভি প্ৰিভেলেঞ্চ চাওঁ নেশ্যনেল প্ৰিভেলেঞ্চ ইজ জিৰ' পইণ্ট জিৰ' পইণ্ট টু টু পাৰ্চেণ্ট ঠিক আছে আৰু অসমৰ যিটো এডাল্ট প্ৰিভেলেঞ্চ যিটো ৰেট আছে সেইটো হৈছে জিৰ' পইণ্ট জিৰ' নাইন পাৰ্চেণ্ট আমাৰ নেশ্যনেল এইচ আই বি প্ৰিভেলেছতকৈ আমাৰ অসমত যিটো এডাল্ট প্ৰিভেলেঞ্চ আছে সেইটো যথেষ্ট কম বাট আছাম ইজ আ হট বেড ফৰ নিউ ইনফেকশ্যনছ মানে ইয়াতে বহুত ধৰণৰ কথা আছে ধৰি লওক আমাৰ মানে আছাম ইজ দ্য গেটৱে টু অল নৰ্থ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ তাৰ উপৰিও আমাৰ যিবিলাক চুবুৰীয়া ৰাজ্য আছে ধৰি লওক নাগাল্যান্ড আছে মণিপুর আছে মিজোরাম আছে আর মিজোরামত আমার চবতকৈ বেছি মানে ইণ্ডিয়াৰ ভিতৰত মানে ভাৰতৰ ভিতৰত চবতকৈ বেছি আমাৰ মানে প্ৰিভেলেঞ্চ আছে এইচ আই ভি প্ৰিভেলেচ আছে মিজোৰামত ত' এইটো মানে অসমখন যিহেতু গেটৱে আৰু ধৰি লওক বিভিন্ন ৰাজ্যৰ মানে ডেৰ ইজ এ ইন মাইগ্ৰেশ্যন আউট মাইগ্ৰেশ্যন তাৰমানে অসমৰ পৰা মানুহ বাহিৰলৈ যায় গৈ পেলাই ধৰি লওক মানে বিভিন্ন ধৰণৰ হাইৰিস্ক বিহেভিয়াৰত হয়তো ইনভলভ হয় হোৱাৰ পিছত ঘূৰি আহে তো তেনেকুৱা ধৰণৰ বা আউট মাৰ্গ মাইগ্ৰেশ্যনত ইন মাইগ্ৰেচনো হয় তো এনেকুৱা বিভিন্ন ধৰণৰ কথা আছে ধৰি লওক এতিয়া বাহিৰত বাহিৰৰ পৰা আমি আকৌ জানিম আৰু আমাৰ আৰু এটা ফোন আহিছে আমি ফোন দি লৈ লৈছোঁ হেল্ল' হেল্ল' আপুনি ক'ৰ পৰা কৈছে মই লাচিত নগৰৰ পৰা কৈছোঁ হয় বাইদেউ কি জানিব বিচাৰিছে মোৰ নাম হীৰামণি ডেকা মই অলপ এইডছৰ বিষয়ে মানে জানিব বিচাৰিছোঁ হয় কি জানিব বিচাৰিছে এইটো

এতিয়াও মানুষের মাজত এই ধরনের ভ্রান্ত ধারণা আছে এই যেহেতুকে আমি প্রত্যেকটা বা ভারতবর্ষ বা বিশ্বর চুকে কোণে এই ভ্রান্ত ধারণাখানি আঁতাবলে আমি যতপোরণাস্তি চেষ্টা লাগিব। এক্সুয়ালি এজন এইচ আই ভি ব্যক্তির লগত এক থাকিলে একেলগে খালে এক মানে টয়লেট শেয়ার করলে বা আলিঙ্গন করলে কেউ এইচ আই ভি নিবি নিবিয়পে এই খুচরা বেমার নহয় আমাৰ আগৰ বক্তাসকলে কৈ গৈছে মাত্ৰ চাৰিটা প্ৰধান কাৰণতে এইচ আই বি হয় সেইটো হ'ল আপুনি যদি অসুৰক্ষিত যৌন সম্পৰ্ক কৰিছে দুই নম্বৰ হ'ল যদি আপুনি অপৰিশোধিত ৰক্ত গ্ৰহণ কৰিছে আৰু তিনি নম্বৰ হ'ল আপুনি যদি পজিটিভ মাতৃগৰাকীৰ পৰা হয়তো সন্তানলৈ আহিব পাৰে আৰু যদি আপুনি ধৰক

আমি ধৰিব পৰা নাই অকণমান বিজুতি ঘটিছে শৰ্মা ডাঙৰে আহিব বিচাৰিছো ইতিমধ্যে যি আমাৰ চাৰিটা কাৰণ ক'লে এই সংক্ৰমিত হোৱাৰ এতিয়া ডাঙৰ বৰ্তমান সময়ত উল্লেখযোগ্য কাৰণ হৈছে আমাৰ যিটো ড্ৰাগছ আসক্ত আৰু এইখিনিত দেখা গৈছে যে এইখিনি ড্ৰাগছৰ জৰিয়তে আমাৰ যিখিনি হওক বা আমাৰ যুৱতী তেওঁলোকক সামৰি লোৱা দেখা গৈছে এটা ভয়ংকৰ আচলতে আমাৰ কাৰণে এটা কথা এই ক্ষেত্ৰত আপোনালোকে এইখিনি মানুহক এই ল'ৰা যুৱক যুৱতীখিনিক ড্ৰাগছৰ আসক্তিৰ পৰা আঁতৰাই আনিবলৈ বা কেনেকৈ ড্ৰাগছৰ জৰিয়তে এটা চিঞ্জ ব্যৱহাৰ কৰে এই ক্ষেত্ৰত সজাগ কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কাম সেইটোৱে আমি আমি ধৰি লওক আমি ড্ৰাগছটো এক্সোৱেলি অকল এইচ আই ভি ৰে মানে আমাৰ আছাম ষ্টেট এইড কনট্ৰলৰ বস্তুৱে নাই টিক্স ডিপাৰ্টমেণ্টে চাই ত' আমি কোনটো বস্তু চাওঁ আমি চাওঁ যিটো ইনজেক্টিং ড্ৰাগছ হা ড্ৰাগছটো মুখে মানে মুখেৰেও খায় বা থ্ৰু ইনজেকশ্যনো ল'ব পাৰে ত' এতিয়া আমাৰ কি হৈছে আমাৰ ৰিচেণ্টলি যিটো আমাৰ ইনডেক্স টেষ্টিং বুলি কয় আমাৰ এটা ইণ্ডেক্স টেষ্টিং এটা আৰম্ভ হৈছে ইণ্ডেক্স টেষ্টিংটোত কি হয় মানে ক'ভিডত যেনেকুৱা ধৰি লওক কনট্ৰেক্ট ট্ৰেচিং কৰিছিলে বা আপোনাৰ ক'ভিড হৈছে আপুনি আৰু কোন কোন মানুহৰ লগত মানে ধৰি লওক সম্পৰ্কত আহিছিলে ত' ঠিক তেনেকুৱা কি হ'ল আমাৰ ৰিচেণ্টলি আমাৰ ধৰি লওক আপোনালোকে সংবাদ মাধ্যমত দেখিছে যে বহুত এইচ আই ভি পেচেণ্ট মানে কেছ বাঢ়িছে পজিটিভ কেছ বাঢ়িছে একচুৱেলি এইটো বাঢ়া নাই পজিটিভ কেছ আছেই কিন্তু ডিটেকশ্যন হোৱা নাছিলে এতিয়া ধৰি লওক ৰিচেণ্ট ড্ৰাগছৰ এগেইনষ্টে যিটো ড্ৰাইভ কৰিছিলে মানে চৰকাৰখনে ত' বহুত মানে ড্ৰাগ লোৱা মানুহ কিছু মানে জেলত গ'ল তো জেলত কি কৰিছে আমাৰ জেলত অলৰেডি আমাৰ কাৰ্কি কৈছে যে হেৰি তাতে আমাৰ মানে আণ্ডাৰ যে মানে টেষ্টিং হয় যে জেলত গৈছে তেনেকুৱা ধৰণৰ এটা নিউজ ওলাইছে একচুৱেলি সেইটো নহয় আমাৰ অলৰেডি পজিটিভ মানুহ আছে আমি ডিটেক্ট কৰা নাই আৰু ডিটেক্ট কৰাৰ কাৰণে আমাৰ কি হৈছে মানে তেওঁ ডিটেক্ট কৰা মানে তেওঁ নিজৰ ষ্টেটাছটো গম পাইছে আৰু ডিটেক্ট হোৱাৰ লগে লগে উই পুড ডেম ইন টু ট্ৰিটমেণ্ট লগে লগে আমি আমাৰ ট্ৰে টেষ্ট এণ্ড ট্ৰিট পলিচি আছে তো আমি ডাইৰেক্টলি সিহঁতক ট্ৰিটমেণ্টত লৈ যাওঁ আৰু ট্ৰিটমেণ্টটোত লৈ যোৱাৰ লগে লগে তেওঁৰ ভাইৰেল ল'ডটো কমি যায়

আচলতে আমাৰ অকণমান বিজুতি ঘটি আছে আমাৰ গতিকে আশা কৰিছোঁ আকৌ আমি আপোনাৰ ফোনটো ল'বলৈ চেষ্টা কৰিম এইখিনি যিহেতু আমাৰ এন জি অ'ৰ লগত জড়িত কিছু ব্যক্তি আছে মই এনেকুৱা কোনোবা আছে নেকি যে এই ড্ৰাগছৰ ক্ষেত্ৰখনত যিখিনি ক'লে সজাগতামূলক কাম কৰি আছে তেনেকুৱা ক্ষেত্ৰত কাম কৰা আপোনালোকৰ ফালৰ পৰা কোনোবা আছে নেকি নমস্কাৰ মোৰ নাম পূজাৰ ডেকা মই ব্ৰহ্মপুত্ৰ হেল্থাৰ চ'চাইটিৰ পৰা আহিছিলোঁ আৰু মানে আমি এফ এছ ডাব্লিউৰ ড্ৰাগছৰ মানে দুটাই মানে কাম কৰোঁ আৰু মানে কি হয় যে ড্ৰাগছৰ যোনবোৰ ল'ৰাবোৰ হয়

তো তেওঁলোকে কি কৰে যোনটো ফ্ৰেছ নি এন এছ হয় মানে নিদিল হয় ত' আমি তেওঁক তেওঁলোকক দি দিওঁ তো কি কৰে যোনটো ইউজিং কৰে সেই ইউজিং কৰাটো মানে আমি এটা কণ্টেইনাৰ দিয়া হয় তো সেই ইউজিং কৰা কণ্টেইনাৰ মানে ইউজিং কৰা যোনটো এন এছ হয় মানে নিডিলটো হয় ত' তাত দিয়া দিয়া যায় আৰু মানে যোনটো ইউজিং ইউজিং কৰাটো আৰু মানে পিয়াৰকেইটা প্ৰায় মানে উইকলি উইকলি দিয়া যায় আৰু কি মানে তুমি এইখিনি লৈ যোৱা আৰু নেক্সট যেতিয়া তুমি নেক্সট উইকত আহিবা এইখিনি নিদিলখিনি আকৌ ৰিটাৰ্ণ আনিবা বুলি কিনে কোৱা হয় আৰু আৰু লগতে ডিষ্টিল ৱাটাৰ দিয়া যায় আৰু চাফটো দিয়া যায় আৰু তেওঁলোক সজাগ হৈছে বুলি ভাবে নে আপোনালোকে মানে আগত কি মানে বহুত হৈছে আৰু হয় প্ৰায় বহুত হৈছে মই প্ৰথম লাইনৰ শেষৰ ফালে বাইদেউগৰাকী আছে মই তেখেতৰ অকণমান জানিব বিচাৰিম আপুনি ক'ৰ পৰা আহিছে আপোনাৰ চিনাকি হয় নমস্কাৰ মোৰ নাম বিনীতা বৰ্মন মই ব্ৰহ্মপুত্ৰ হেল্থ কেয়াৰ মোৰ পিয়াৰ হয় হয় আপোনালোকে কেনেকৈ কাম কৰি আছে মই এফ এছ ডব্লিউৰ ওপৰতে কৰি আছোঁ যিবিলাক ৰাইজৰ পৰা কেনেকুৱা আপোনালোকে ছাপৰ্ট পাইছে যিখিনি আমাৰ মোৰ তলত যিখিনি কৰিছে মোৰ তলত ছিক্সটি ফাইভ এফ এছ ডাব্লিউ আছে সেইখিনিৰ ওপৰত মই গোটেইখিনি বাৰখিনি মই চাওঁ বাৰৰ যিখিনি ছোৱালী হয় সিহঁতক ট্ৰিটমেণ্ট দিয়াৰ পৰা যিখিনি সজাগতা আমাৰ দিবলগীয়া আছে মই সেইখিনি মই কৈ আছো কিমানখিনি আপোনালোকে পজিটিভ কেচ পাইছে এতিয়ালৈকে আপোনাক ধন্যবাদ জনাইছোঁ মই শৰ্মা ডাঙৰীয়ালৈ আহিব বিচাৰিছোঁ যিহেতু বৰ্তমান আমাৰ অসমত আপুনি ক'লে বৰ্তমান এতিয়া মানে আগতকৈ এইচ আই ভিৰ পজিটিভ ৰোগী কমিছে নে বাঢ়িছে কেনেকুৱা পৰ্যায়ত বৰ্তমান অসমত কেনেকুৱা পৰ্যায়ত আছে মই জানিব বিচাৰিম আৰু আপোনালোকে এই এই মানে যিটো আমাৰ নাম্বাৰ কমাবৰ কাৰণে কেনেকুৱা ধৰণৰ আৰু মানে ব্যৱস্থা লৈছে মইতো অলপ আগতে ক'লো এইচ আই ভিটো মানে বেলেগ ডিজিজৰ নিচিনা নহয় মানে বেলেগ ভাইৰাছৰ নিচিনা নহয় মানে ইয়াতে কি হয় মানে যদি এইচ আই ভি কেচেছ কম থাকে সেইটোৰ মিনিংটো এইটো নহয় যে এইচ আই ভি কেচ নাই

কৰিছোঁ আমাৰ আজিৰ অনুষ্ঠানৰ পৰা আপোনালোকে অকণমান হ'লেও ইচ্ছাৰ ক্ষেত্ৰত সজাগ হ'ব নিজৰ লগতে পৰিয়ালৰ লগতে সমাজখনক এই ক্ষেত্ৰত সজাগ কৰিব আপোনালোক সকলোৰে মংগল কামনা কৰি সুস্বাস্থ্য কামনা কৰি আমাৰ আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ ধন্যবাদ